মুত লৈ আহিছো এটা ওয়ার ব্রেকিং আৰু এবাৰ ইজৰাইল পেলেস্তাইন যুদ্ধ চলি থকাৰ মাজতে ইজৰাইলক এবাৰ আক্ৰমণ কৰিব পাৰে ইৰানে ইৰানৰ সেনা এবাৰ হাজু হৈ পৰিছে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে আৰু তাৰ পিছতে এতিয়া যুদ্ধৰ সম্ভাৱনীয়তা বা পূৰ্বানুমান কৰিয়ে আমেরিকায় পুনৰবাৰ ইজৰাইলক সমৰ্থন কৰা দেখিবলৈ পোৱা গৈছে আমেৰিকায় ইজৰাইললৈ প্ৰেৰণ কৰিছে যুদ্ধ জাহাজ আৰু সমান্তৰালভাৱে ভাৰতীয় দুটা বাহতো এতিয়া সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু এইকেইটা দিনত কোনো ভাৰতীয় যাতে ইৰান আৰু ইজৰাইললৈ ভ্ৰমণ নকৰে তাৰ বাবে এতিয়া সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আমি সবিস্তাৰে এইটো যে তথ্য লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত মধ্যপ্ৰাচ্যৰ যুদ্ধ এবাৰ পুনৰ লৈছে ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিকোনো মুহূৰ্তত ইজৰাইলক আক্ৰমণ কৰিব পাৰে ইৰানে আৰু ইজৰাইলক আক্ৰমণৰ বাবে সাজু হৈছে এতিয়া ইৰান সেনা এটা ডাঙৰ খবৰ এই মুহূৰ্তত আগন্তুক 48 ঘণ্টাৰ ভিতৰত বাজিব যুদ্ধৰ দামামা আৰু আক্ৰমণৰ পূৰ্বানুমান কৰি সতৰ্কতা জাৰি কৰিছে এতিয়া ভাৰতীয় দূতাবাসে এতিয়া সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু ভাৰতীয় নাগৰিকক ইজৰাইল ইৰান ভ্ৰমণৰ পৰা বিৰত থকাৰ আহ্বান জনাইছে এইকেইটা দিনত আৰু ইৰান ইজৰাইলত থকা প্ৰৱাসী ভাৰতীয়ক দূতাবাসেৰে যোগাযোগৰ আহ্বান জনোৱা হৈছে আৰু বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে জাৰি কৰিছে এই নিৰ্দেশনা আমি জনাইছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে পুনৰবাৰ যুদ্ধৰ ভয়াৱহ ৰূপ মধ্যপ্ৰাচ্যত এবাৰ যুদ্ধৰ ভয়ংকৰ ৰূপ মধ্যপ্ৰাচ্যত এনেদৰে এতিয়া যুদ্ধই ভয়ংকৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে আৰু যিকোনো মুহূৰ্তত যিহেতু ইজৰাইলক আক্ৰমণ কৰিব পাৰে ইৰানে আৰু ইজৰাইলক আক্ৰমণৰ বাবে সাজু হৈছে এতিয়া ইৰান বা ইৰান সেনা আৰু আগন্তুক 48 ঘণ্টাৰ ভিতৰত বাজিব পাৰে যুদ্ধৰ দামামা আৰু আক্ৰমণৰ পূৰ্বানুমান কৰি সতৰ্কতা জাৰি কৰিছে এতিয়া ভাৰতীয় দূতাবাসৰ ভাৰতীয় নাগৰিকক ইজৰাইল ইৰান ভ্ৰমণৰ পৰা এতিয়া বিৰত থকাৰ আহ্বান জনাইছে ভাৰতীয় দূতাবাসে আৰু ভাৰতীয় দূতাবাসে যোগাযোগেৰে আহ্বান জনাইছে ইৰান আৰু ইজৰাইলত থকা প্ৰৱাসী ভাৰতীয়ক দূতাবাসেৰে যোগাযোগ কৰাৰো আহ্বান জনোৱা হৈছে বৈদেশিক পৰিক্ৰমাৰ মন্ত্ৰণালয়ে জাৰি কৰিছে এই সন্দৰ্ভত নিৰ্দেশনা পুনৰবালৈ কৰিছোঁ যিহেতু ইজৰাইল পেলেষ্টাইন বা হামাছৰ যুদ্ধ অব্যাহত আছে ঈদৰ দিনটোতো ক্ষান্ত হোৱা নাই যুদ্ধ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছিল ইজৰাইলে ইৰানত আক্ৰমণ কৰিছিল এক ভয়ংকৰ এয়াৰ ষ্ট্ৰাইক কৰিছিল ইজৰাইলে ইৰানত আৰু তাৰ পিছতে ইৰান যিহেতু এখন মুছলমান প্ৰধান ৰাষ্ট্ৰ আৰু ই ইৰানে পূৰ্বৰ পৰাই হামাছক সমৰ্থন কৰি আহিছে পেলেষ্টাইনক সমৰ্থন কৰি অহা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে ইৰানক ইজৰাইলে আক্ৰমণ কৰিছিল আৰু এই আক্ৰমণত ইৰানৰ সেনাৰ নিহত হৈছিল সেনা মৃত্যুবৰণ কৰিছিল আৰু তাৰ পিছতে এই প্ৰতিশোধৰ দামামা জ্বলি আছিল দাবানল আছিল আৰু প্ৰতিশোধৰ দাবানল হিচাপে এতিয়া ইৰানে ইজৰাইলক আক্ৰমণ কৰাৰ পূৰ্ণ প্ৰস্তুতি চলাইছে ইৰান সেনা ইতিমধ্যে সাজু হৈ উঠিছে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে আৰু যিকোনো মুহূৰ্তত আন এখন যুদ্ধ হ'ব পাৰে মধ্যপ্ৰাচ্যত এনেদৰে এতিয়া যুদ্ধৰ দামামা দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ৰূপ আৰু এইবাৰ ইৰান সম্পূৰ্ণৰূপে সাজু হৈছে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে আৰু তাৰ এই যে পূৰ্বানুমান বা সম্ভাৱনীয়তা যুদ্ধৰ পূৰ্ণ সম্ভাৱনীয়তাৰ তথ্য লাভ কৰাৰ পাছতে এইবাৰ আমেৰিকাই এবাৰ ইজৰাইলক পুনৰ সমৰ্থন আগবঢ়োৱা পৰিলক্ষিত হৈছে আৰু আমেৰিকাই ইতিমধ্যে ইজৰাইললৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে ইজৰাইলৰ সহায়ৰ্থে সহায় কৰাৰ উপলক্ষে আৰু এনেদৰে এতিয়া এই 48 ঘণ্টাৰ ভিতৰতেই বাজিব পাৰে যুদ্ধৰ দামামা আৰু তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সমগ্ৰ বিশ্ব ইজৰাইল পেলেষ্টাইন যুদ্ধ চলি থকাৰ মাজতে এইবাৰ ইজৰাইল ইৰানৰ যুদ্ধই কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিব পাৰে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে উদ্বেগ সৃষ্টি হৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আৰু সমগ্ৰ বিশ্বত এনেদৰে এতিয়া যুদ্ধৰ দামামা এখনৰ পিছত এখন ৰাষ্ট্ৰ এতিয়া নামি পৰা পৰিলক্ষিত হৈছে যুদ্ধত আৰু মধ্যপ্ৰাচ্যত এনেদৰে এতিয়া যুদ্ধৰ দামামা আৰু হ'ব পাৰে ইজৰাইল ইৰানৰ এই ভয়াৱহ যুদ্ধ আৰু তাৰ বাবে এতিয়া ইৰান সম্পূৰ্ণৰূপে প্ৰস্তুতি চলাইছে সাজু হৈ উঠিছে ইৰানে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে সকলো দিশৰ পৰা সাজু হৈ পৰা পৰিলক্ষিত হৈছে আৰু যুদ্ধৰ সম্ভাৱনীয়তাৰ মাজতে ইজৰাইলক সহায়ৰ বাবে আমেৰিকাই ইজৰাইললৈ প্ৰেৰণ কৰিলে যুদ্ধ জাহাজ অৰ্থাৎ আমেৰিকাৰ তৰফৰ পৰা কোৱা হৈছে জো বাইডেনে পূৰ্বৰ পৰাই যিহেতু বেঞ্জামিন নেতানিয়াহুক সমৰ্থন আগবঢ়াই আহিছে আৰু ঠিক এইবাৰো এই যুদ্ধৰ সম্ভাৱনীয়তা লাভ কৰাৰ পাছতেই পূৰ্ণ সম্ভাৱনীয়তা থকাৰ মাজতেই এনেদৰে এতিয়া আমেৰিকাই পুনৰ ইজৰাইলক সমৰ্থন আগবঢ়াইছে আৰু সমান্তৰালভাৱে ইজৰাইলক সহায় কৰাৰ উদ্দেশ্যেৰে যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে আমেৰিকাই ইজৰাইললৈ আৰু এই যি ইৰান আৰু ইজৰাইলৰ যুদ্ধ এই যুদ্ধত এতিয়া কোন শক্তিশালী কেনেধৰণৰ প্ৰভাৱ পৰিব
সেয়া হব পরবর্তী সময়ত লক্ষণীয়। কিন্তু সকলে বিচাৰে এই যুদ্ধ ইয়াতে অন্ত পৰক, কোনো ধৰণৰ যুদ্ধ যাতে নহয় তাৰে কামনা কৰিছে একাংশ লোকে। কিন্তু লক্ষণীয় বিষয়টো হৈছে এই যুদ্ধ যদি সঁচাকৈয়ে হবলৈ হয় তেনেহ'লে বিশ্বত ইয়াৰ প্ৰভাৱ হয়তো অতি ভয়াবহ হ'ব, যথেষ্ট প্ৰভাৱ পৰিব, জনজীৱন ব্যাহত হৈ পৰিব। বিশেষকৈ ইতিমধ্যে উল্লেখ কৰা হৈছে আক্ৰমণৰ পূৰ্বানুমান কৰি এতিয়া সতৰ্কতা জাৰি কৰা হৈছে ভাৰতীয় দূতাবাসৰ তৰফৰ পৰা। ভাৰতীয় যিসকল প্ৰৱাসী ভাৰতীয় ইজৰাইল বা ইৰাণত আছে তেখেতসকলক সাৱধানবাণী জাৰি কৰা হৈছে। সমান্তৰালভাৱে ভাৰতীয় নাগৰিকক এতিয়া ইজৰাইল আৰু ইৰাণ ভ্ৰমণলৈ যাব নালাগে বুলি বা বিৰত থাকিবৰ বাবে আহ্বান জনাইছে এতিয়া ভাৰতীয় দূতাবাসে। পুনৰবালৈ কৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে পুনৰ ইজৰাইল আৰু ইৰাণৰ যুদ্ধ হ'ব নেকি। ইজৰাইলে যিহেতু আক্ৰমণ কৰিছিল, ইজৰাইলে যিহেতু ইতিমধ্যে আক্ৰমণ কৰিছিলে ইৰাণক, আৰু সেই ইৰাণে এতিয়া প্ৰতিশোধৰ দাবানল আছে, প্ৰতিশোধ ল'বৰ বাবে সাজু হৈ আছিল ইৰাণ, আৰু তাৰ বাবে এতিয়া পূৰ্ণ প্ৰস্তুতি সাজু হৈ পৰিছে ইতিমধ্যে। আৰু তাৰপিছতেই এইবাৰ ইৰাণে ইজৰাইলক আক্ৰমণ কৰিব বুলি সেই খবৰ বিয়পি পৰিছে, আৰু এই খবৰ বিয়পি পৰাৰ পাছতেই এতিয়া ভাৰতীয় দূতাবাসৰ তৰফৰ পৰা ভাৰতীয় নাগৰিকক আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে। কোৱা হৈছে যাতে এইকেইটা দিনত ইজৰাইল আৰু ইৰাণ যাতে ভ্ৰমণ নকৰে, সমান্তৰালকৈ যিসকল প্ৰৱাসী ভাৰতীয় এই দুখন ৰাষ্ট্ৰত আছে তেখেতসকলেও যাতে সাৱধান হয়, লগতে ভাৰতীয় দূতাবাসৰ সৈতে যাতে যোগাযোগ কৰে তাৰ প্ৰতি এনেদৰে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। আৰু মধ্যপ্ৰাচ্যৰ এই যুদ্ধ এতিয়া পুনৰ লৈছে ভয়ংকৰ ৰূপ, ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। ইজৰাইল হামাছৰ যুদ্ধ চলি থকাৰ মাজতেই আৰু এইবাৰ ইজৰাইল আৰু ইৰাণৰ যুদ্ধ, এই যুদ্ধৰ পূৰ্ণ সম্ভাৱনীয়তা এতিয়া প্ৰকাশ পাইছে। আৰু তাৰ বাবে ভাৰতীয় নাগৰিকক, যিসকল প্ৰৱাসী ভাৰতীয় হওক বা সকলোকে আহ্বান জনোৱা হৈছে, নিৰ্দেশনা জাৰি কৰা হৈছে যাতে সকলো সতৰ্ক হৈ থাকক, সজাগ হৈ থাকক।